थाम्बनेलखौ नुखाबाय नोंथांमोना मा फोरमायदों आरो बेखौ आङो गुवारै नोंथांमोननो बिजिरनानै देखायगोन बिनि उनावसो नायजोबालासिनो कमेन्टखौ दाहो नङाबा बुजिनाय नङा नालाय आरो गिबियावनो मोनसे खोथाखौबो बुंग्रोनानै दोननो गोसो जायो नाङै भिडिअफ्रा जोंनि गेजेराव सोरनिबा कन्ट्रोभार्सि माबा माबि बिराद भाइराल जायो नाथाय मोजां भिडिअआ भाइराल जाया मानो आरो बैफोर भाइराल जायैयावनो गोबांथार मोजां बुस्थुआबो जोङो सोरबा मोननांगौआबो मोननो हाया बा गावबो थालाङो बेखायनो आं बुङो मोननैसो भिडिअ आं आपल'ड होगासिनो दङ बेंगलुरावहाय मोनसे ओरैबायदि मोजां इनस्टिटिउसन जायनिफ्राय माखासे मानि कर्सफोरखौ लानानै नोंथाङा 100% प्लेसमेन्ट मोननो हायो नट अनलि इन्डियायावल' आब्रडावबो मानो होनब्ला जायफ्रा बे इनस्टिटिउसननि मालिकफोर बिसोर जाहैबाय गेदेर मानसिफोर गावसिनानो हस्पिटालिटियावनो होन नोंनि जे हटेल मेनेजमेन्टआवनो होन 5 स्टार 7 स्टार 3 स्टारनिफ्राय लानानै हटेलबो गावसिनानो दङ हस्पिटालाबो बिराद गिदिर दङ 100% प्लेसमेन्ट प्लास नोंहा नोंनि जा बेनिफिट बेफोर गोबां दं आरोना बोरैहाय जोंनि बर' स्टाफानो आंखौहाय बाव इनभाइट खालामनाय बेखायनो आङो नोंथांमोननो फोरमायदों बै भिडिअफोरखौ थांनानै नायोबा नुगोन मोननैबो चेनेलाव आं कन्टेक्ट नाम्बारखौबो होदों सोरबाफोर गोसो गुदुंफ्रा थांनोबा बा फैनोबा कन्टेक्ट खालामलायनो हागोन बोरै मा जायगायाव बोरै अपरचुनिटि मोनगोन बेफोरबायदि जिखुनुआनो जाया प्रमद बर' सारा मा फोरमायदों आं बेखौ होग्रोगोन बिनि उनावसो आं मेन खोथायाव फैगौ इलेक्शনৰ সিডলি এনেকা সাপোর্ট নিদিব নেকি বিজেপি অলৰেডি মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে যে বাই ইলেকশ্যনবিলাক একেলগে আমি খেলিম আমিও ইতিমধ্যে মন তৈয়াৰ কৰিছোঁ একেলগে আমি আছোঁ কাম কৰি আছোঁ আৰু এনেও কেন্দ্ৰতো ৰাজ্যতো কাউন্সিলতো এলায়েন্স গভৰ্ণমেণ্ট চলি আছে গতিকে তেনেকুৱা প্ৰশ্নবিলাক অলপ পিছত মানে আহিব পাৰে কিন্তু এতিয়া আমি খুব ভালকৈ কাম কাজত গুৰুত্ব দি আছোঁ নিখিল বড়ো ছাত্ৰৰ যে সভাপতি দীপেন বড়ো চাহাবে BTC BTR ইমপ্লিমেণ্টৰ কাৰণে একেলগে হ'ব লাগে বিপিএফসকল নিখিল বড়ো ছাত্ৰ সন্থাই বড়ো জনগোষ্ঠীৰ কাৰণে চিন্তা কৰে তেখেতসকলৰ দৃষ্টিভংগীটো তেখেতসকলে ৰাখিছে আগৰ সময়তো ৰাখিছে এতিয়াও ৰাখিছে ইয়াৰ ওপৰত সকলো বিবেচনা কৰিব আমিও বিবেচনা কৰিম স্যার যেহেতু বহুত সংগ্ৰামৰ অন্তত BTRত পৰভূমিত বড়ো জনগোষ্ঠীয়ে এটা শাসনভাৰ পাইছে কিন্তু এতিয়া আপোনালোকৰ মিত্ৰ দল বিজেপিয়ে যিটো আগ্ৰাসন নীতি তেওঁলোকৰ এতিয়া বড়ো জনগোষ্ঠীৰ যিটো ৰাজনৈতিক অধিকাৰ সেইটো শূন্যই দখল কৰিব খুজি আছে চাওক ৰাজনৈতিক কাম কৰাটো আগ্ৰাসন বুলি শব্দটো ব্যৱহাৰ কৰিব নালাগে সেইটো আগ্ৰাসন নহয় আগ্ৰাসন বুলি কোৱাৰ লগে লগে সেইটো বেলেগ মিনিং হৈ যায় গতিকে বিজেপি হ'ল সৰ্বভাৰতীয় দল ভাৰতবৰ্ষৰ চুকে কোণে প্ৰত্যেকটো ডিষ্ট্ৰিক্টত প্ৰত্যেকটো অঞ্চলত বিজেপিয়ে কাম কৰিব কংগ্ৰেছো কৰিব নেশ্যনেল পাৰ্টিবিলাকে চ' তাত আৰু কাম কৰাটো যদি আগ্ৰাসন বুলি এটা ৱৰ্ড ইউজ কৰে তেতিয়া মানে তাতে গণ্ডগোলটো আৰম্ভ হয় সেইকাৰণে আপোনালোককো মই অনুৰোধ কৰিম যে পলিটিকেল এক্টিভিটিবিলাকে নিজৰ দলে কৰিব চবৰে নিজৰ এজেণ্ডা আছে আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতখন এটা বিশ্বগুৰু কৰাৰ কাৰণে বিকশিত ভাৰত গঢ়াৰ কাৰণে কাম কৰি আছে আৰু আমি তাত সবেই আছোঁ তেখেতে প্ৰধানমন্ত্ৰী হিচাপে প্ৰথমবাৰ আমি পালোঁ যিজনে নেকি ভাৰতবৰ্ষক একদম ক্লিয়াৰ ভেৰি ক্লিয়াৰ মিছন আৰু ভিজন দিবলৈ পাৰিছে আগৰ যিবিলাক আমাৰ প্ৰধানমন্ত্ৰী আছিলে তেখেতসকলে কাম কৰা নাই বুলি নকওঁ মই কিন্তু ভিজন ৰাইজক দিব পৰা নাছিলে আজি অৰ্থনৈতিকভাৱে ভাৰতবৰ্ষখন আগবাঢ়ি নিয়া ডিফেন্সৰ ক্ষেত্ৰত আগবাঢ়ি নিয়া টেকন'লজিৰ ক্ষেত্ৰত আগবাঢ়ি নিয়া সব দিশতে প্ৰধানমন্ত্ৰী ডাঙৰীয়া এটা ডাঙৰ ভিজন ভাৰতৰ মানুহ যাতে ক'তো কনফিউজ নহয় তেনেকুৱা এটা ভিজন দাঙি ধৰিছে গতিকে আজি ভাৰতবৰ্ষত চুকে তেখেতৰ ভিজনটো লৈ আমি সবে কাম কৰিব লাগে এটা আমাৰ দল হিচাপে আমি এলায়েন্স কৰাটো সেইটো বেলেগ কথা দল হিচাপে এলায়েন্স নাথাকিলেও ভাৰতীয় নাগৰিক হিচাপে ভাৰতৰ নেতাজনে দেশখন আগবঢ়াই নিব বিচাৰিছে তাত আমি সকলো মানে কাম কৰিব লাগে আনপিনেদি অসমৰ ক্ষেত্ৰত চাওক যে বহুত মুখ্যমন্ত্ৰী আহিছে গৈছে ভাল মহান আমাৰ ডাঙৰ নেতা সেই সময়ৰ গোপীনাথ বৰদলৈ ডাঙৰীয়াও আছিলে বহুত মুখ্যমন্ত্ৰী আহিছে আমাৰ কাম কৰিছে অসমখনৰ ভেটিটো ভালকৈ ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণে অসমৰ নাগৰিকক আগুৱাই নিয়াৰ কাৰণে কাম কৰিছে কিন্তু বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো ভিজন ৰাজ্য যে অসমখন ভাৰতৰ উন্নত ৰাজ্যৰ ভিতৰত এখন হ'ব লাগিব সেইটো এটা ডাঙৰ ভিজন আৰু নেতাই সদায় ভিজন দিয়ে
এটা দূৰদৰ্শী এটা চিন্তাধাৰা ৰাইজক দিয়ে আৰু ৰাইজে এই ৰাস্তাৰে এই পথেৰে আগবাঢ়ি গ'লে আমি আমাৰ গ'লটো এচিভ কৰিব পাৰিম, আমাৰ টাৰ্গেটটো আমি এচিভ কৰিব পাৰিম। গতিকে কোনোবা নেতা আহিব, কাম কৰিব, কাম কৰাত কোনো কম নহয়, কিন্তু কাম কৰাৰ লগতে এটা ভিজন দিব লাগিব। এতিয়া ৰাইজে সদায় কনফিউজ হয় যে আমি কোনফালে যাম। আমাৰ বানপানী হৈ আছে, গৰাখহনীয়া হৈ আছে, আমাৰ ইয়াত আগতে অস্ত্ৰধাৰীবিলাকৰ সমস্যা আছিলে, আমাৰ যিসকল সংগ্ৰাম কৰিছিলে সেইটো শান্তি কেতিয়া আহিব, জাতি জনগোষ্ঠীৰ আশা আকাংক্ষা চবে ৰাজপথত ওলাই আছিলে, চ' সেইটো কেনেকৈ সমাধান কৰিব। যেতিয়া মুখ্যমন্ত্ৰী ডাঙৰে এটা ভিজন দিয়ে যে আমাৰ অসমখন তাত যাব লাগিব, ইয়াত নহয়, অসমখন জংঘলত নহয়, অসমখন ক'ৰবাত কাজিয়া পেচালত নহয়, জাতি জনগোষ্ঠীৰ মাজত ক'ৰবাত থাকি পেলাই সদায় কাজিয়া পেচাল কৰিব, ৰাস্তা ব্লকেট কৰিব, তাত নহয়। অসমখন নিব লাগিব ভাৰতৰ ভিতৰত উন্নত এখন ৰাজ্য, য'ত আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল হয়, আমাৰ হেল্থ ছেক্টৰটো আমি ভাল কৰিব পাৰোঁ, শিক্ষাৰ ছেক্টৰটো ভাল কৰিব পাৰোঁ, প্ৰত্যেকটো ছেক্টৰটো আমি ভাল কৰি পেলাই অসমখনো অইন ডেভেলপ ৰাজ্যৰ নিচিনা এখন গঢ়িব লাগে। গতিকে এই পৰিৱেশত আজি আমি কাম কৰি আছোঁ। গতিকে পলিটিকেল কিবা সৰু সুৰা টুটু মেমে সেইটো চবৰো থাকিব, সিটোক লৈ পেলাই বেছিকৈ যদি আমি মূৰ ঘামাই দিওঁ, আচল উদ্দেশ্য এতিয়া BTR অঞ্চলখন আগুৱাই নিব লাগে। 4 বছৰত মানুহৰ মুখত হাঁহি দেখিবলৈ পাইছোঁ, ইয়াতকৈ আৰু ডাঙৰ এচিভমেণ্ট নাই। আমিয়ে হাঁহিব পাহৰি গৈছিলোঁ এটা সময়ত। সদায় আৰ্মি পুলিচ ৰাস্তাইদি গ'লে হাত উঠাব লাগে, চব মানে গাত সদায় লাৰি চাই। আমি তামোলপুৰত মানে প্ৰায় 10 বছৰমান আৰ্মি কেম্পৰ মাজত গাড়ীটো বাছখন ৰাখি দিয়ে, হাত উঠাই উঠাই মনাবিলাক চব চেক কৰি চাই, মহিলা পুৰুষ তেনেকুৱা পৰিৱেশৰ পৰা আহিছোঁ। আৰু আজি মানুহৰ এই পৰিৱেশ নাই, আজি মানুহৰ মুখত হাঁহি আহিছে। সকলো জাতি জনগোষ্ঠী সকলো আগবাঢ়ি আহিছে যে আমি ভাল পৰিৱেশত যাব লাগে। তাৰ ভিতৰত এজন দুজনে কিবা গণ্ডগোল লগাব খুজি থাকে, এইবিলাক আৰু এতিয়া আমি চকু দিব নালাগে। তো গতিকে আমাৰ দৃষ্টিভংগী ক্লিয়াৰ, আমি এটা ভাল BTR বিচাৰোঁ, সুন্দৰ BTR বিচাৰোঁ। কিয় BTR অঞ্চলত আমি জাতি ভেদাভেদ ধৰ্ম ভেদাভেদ হ'ব লাগে, কিয় BTR অঞ্চলত আমি শিক্ষা দীক্ষা পিছ পৰি থাকিব লাগে, কিয় স্পৰ্টছত পিছ পৰি থাকিব লাগে, কিয় আমি সাংস্কৃতিত পিছ পৰি থাকিব লাগে। চ' এইখিনি কাম আমি একেলগে কৰিম আৰু কৰিবলৈ আজি ৰাজনীতিত আহিছোঁ। গতিকে যি কাম কৰিম ৰাইজৰ স্বাৰ্থত কৰিম, যি কৰিব নোৱাৰোঁ বহি থাকিম, কিন্তু কাৰো ক্ষতি হোৱা কাম আমি নকৰোঁ। তেখেতৰ কিবা এংগেজমেণ্ট আছে বুলি আমাৰ যিটো টিম তেখেতসকলে যোগাযোগ কৰি আছে, মই কৰা নাই। গতিকে আমি তেখেতসকলৰ পৰা খবৰ ল'ম। नोंथांमोना नुबाय दा खोथाया जाहैबाय आं दहाय फार्स्टआवनो थाम्बनेइलाव होदोंमोन ना मिलायलायोब्ला सोरखारखौ दायोब्ला दा बिनि चिफआ सोर जागोन गाहाया सोर जागोन जानोथ' लुगैगोन दा दङ जोंहा UPPL निफ्राय प्रमद बर' सार आरो BPF निफ्राय हाग्रामा महिलार सार सानैनि गेजेराव चिफआ सोर जागोन खोथाया बेसो फैदोंना सोर जागोन आरो बे खेत्रआव सोरनिबा गेमबो दं नामा मानगोनां जोंहा एबसुनि प्रेसिडेन्ट दिपेन बर' साराबो बुंदोंमोन बै समाव दाथ' मिलायनायनि खोथा होबाय मोजां मिलायनांगौ मिलायनो हायोबाथ' जोबोर मोजां आं बुङो नाथाय अब्ला मानोथो BJP खौनो सापर्ट होबाय होननानै बै समावहाय MP इलेक्सनाव मानोथो जगदान होखो उमुखखौनो सापर्ट होबाय बिथाङा जे गाव सासे फरायसा आफादनि प्रेसिडेन्ट आं बेखौ बुंनो गैबावला दा खोथाया जाहैबाय BTR एग्रिमेन्टनि दफाफोरा 5 बोसोरथ' नंबावामोन 6 मासावनो मावजोबगोन 2 मासावनो मावजोबगोन होनदोंमोन बैफोर जाजोबाब्ला थासारिया मा बांलादेशआव जेरै बांलादेशनि मिनिस्टारा रिजाइन होनानै गारनानै खारनो गोनां जादोंमोन बर'फोरनियावबो बेफोरबायदि फैनो थांगौ नामा बा जागोन बायदि नामा नुहुरो नामा बे साननो गोनां जानानै फैदों दा बेफोरखौ अननानै कमेन्ट होलाय आरो मिलायोब्लाबो बर'आ दे BPL मिलायबाय मोजाङानो जाबाय मिलायबाथ' मोजां रावबो सोंहरनो हाला नाथाय चिफआ सोर जागोन गंलायगोन ना गंलाया नैबे मोनसे गेदेर सोंलु अननानै कमेन्ट हो बुंनायफ्रा गाज्रि जादोंबा अननानै निमाहा होनो हागोन आरो बैफोर आं भिडिअ जाय होदों नांगौथि भिडिअफोर नायनो हागोन लाभ इउ अल